বাৰ মই এৰি দিয়াত নাই প্ৰত্যেক বাৰিয়ে হ'ব বিষয়া কিবা বুজাই দিব ইঞ্জিনিয়ারে কিবা বুজাই দিব আর গালি মই খাব লাগিব এটুতো চলিব নোৱাৰে পাইপ মইটো পুতা নাই পাইপটোতো ইঞ্জিনিয়ার সকলে মানে নিজৰ সন্মুখত থিয় হৈ পুতিছে লিকেজটো কিয় হ'ল গোটেই ঘটনাটো তদন্ত কৰাৰ কাৰণে হাউজিং এণ্ড আৰ্বান ডিপাৰ্টমেণ্টৰ ছেক্রেটাৰী পবিত্ৰ ৰাম খাউণ্ডৰ নেতৃত্বত এটা কমিটি গঠন কৰা হৈছে তিনিদিনৰ ভিতৰত তেখেতসকলে প্ৰিলিমিনাৰী ৰিপৰ্ট দিব আৰু ডিটেইল ৰিপৰ্টটো দিয়াৰ কাৰণে এসপ্তাহৰ সময় দিয়া হ'ব লগতে আই আই টি অলৰেডি ছেফটি অডিট আৰু ছাৰ্চ এনালাইচিছ কৰি আছে যে প্ৰেছাৰটো বাঢ়াৰ কাৰণে এইটো হ'ল নে কাম কৰাত কণ্ট্ৰেক্টৰে গাফিলতি কৰিছিল তাৰ কাৰণে হ'ল কি কাৰণত হ'ল তাৰ কাৰণে আই আই টি অলৰেডি আই টিক অলৰেডি ৰিকুৱেষ্ট কৰা হৈছে কালিৰ পৰা হাইড্ৰ টেষ্টিং পেচে পেচে এটা এটা অঞ্চলত হাইড্ৰ টেষ্টিঙৰো পৰিকল্পনা পি ডি জাইকাৰ লগত কথা পাতি আৰম্ভ কৰা হ'ব বুলি কোৱা হৈছে পানীৰ ওপৰত বহুত মানুহ ডিপেণ্ডেণ্ট হৈ আছে সেইকাৰণে ল' প্ৰেছাৰত কালিৰ পৰা পানী দিয়া হ'ব য'ত নেকি এই ঘটনাটো আৰু নঘটে কিয় প্ৰেছাৰ বেছি হোৱাৰ কাৰণে হয়তো ঘটিছে নে কিহৰ কাৰণে ঘটিছে কোৱা নাযায় কিন্তু কালিৰ পৰা ল' প্ৰেছাৰত জাইকা উপভোক্তাসকলক কনজিউমাৰসকলক পানী দিয়া হ'ব মন্ত্ৰী হিচাপে মই দায়িত্ব লৈছোঁ বিভাগৰ মন্ত্ৰী মই যেতিয়াই কামটো নহওক কিয় মই দায়িত্ব স্বীকাৰ কৰিছোঁ আৰু এই দায়িত্ব মই স্বীকাৰ কৰিছোঁ যে প্ৰজেক্ট প্ৰকল্পটো ভাল কৰি গুৱাহাটীবাসীক পানী দিব লাগিব। এনবি নিউজ সহজ সৰল ভাষাত নৱভাৰতৰ কথা।